এই মুহূৰ্ততে আহিছে এটা ডাঙৰ খবৰ কিয়নো পপিয়া তৰাৰ বৰষুণ চাবলৈ হাজু হওক ২১ আৰু ২২ এপ্ৰিলত হ'ব এই লাইৰিড উল্কাপিণ্ডৰ বৰষুণ ২৭০০ বছৰৰ পাছত হ'ব চমৎকাৰ হয় চমৎকাৰ হ'বলৈ গৈ আছে কিয়নো ২৭০০ বছৰৰ পাছত এক চমৎকাৰ হ'বলৈ গৈ আছে ২১ আৰু ২২ এপ্ৰিলত হ'ব এই লাইৰিড উল্কাপিণ্ডৰ বৰষুণ আকাশত দেখিবলৈ পাব লাইৰিড উল্কা অতি আশ্চৰ্যকৰ তাৰকা আৰু ফায়াৰবল দেখিবলৈ পোৱা যাব নিশাৰ আকাশত ২১ আৰু ২২ এপ্ৰিলত হ'ব এই বিৰল মহাজাগতিক পৰিঘটনা লাইৰিড উল্কাপিণ্ডৰ বৰষুণ হ'ব আকাশত আৰু হহ শ্বুটিং ষ্টাৰ আৰু বিৰল ফায়াৰবলৰ দৃশ্য দেখিবলৈ পোৱা যাব আৰু মহাজাগতিক পোহৰ প্ৰদৰ্শনীৰ সাক্ষী হ'ব আপুনিও পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰ কিয়নো ২৭০০ বছৰৰ পাছত এক চমৎকাৰ হ'বলৈ গৈ আছে ২১ আৰু ২২ এপ্ৰিলত হ'ব এই লাইৰিড উল্কাপিণ্ডৰ বৰষুণ পপিয়া তৰাৰ বৰষুণ চাবলৈ আপোনালোকে সাজু হওক অতি আশ্চৰ্যকৰ তাৰকা আৰু ফায়াৰবল দেখিবলৈ পোৱা যাব নিশাৰ আকাশত হহ শ্বুটিং ষ্টাৰ আৰু বিৰল ফায়াৰবলৰ দৃশ্য দেখিবলৈ পোৱা যাব মহাজাগতিক পোহৰ প্ৰদৰ্শনীৰ সাক্ষী হ'ব আপুনিও নাছাৰ তথ্য অনুসৰি প্ৰায় ২৭০০ বছৰ আগতে মানুহে দেখিছিল লাইৰিড উল্কাপিণ্ড বছৰত এবাৰ পৃথিৱী ধুমকেতুৰ বিস্তৃত আৱৰ্জনা ক্ষেত্ৰৰ মাজেৰে পাৰ হয় এই উল্কা যাৰ ফলত ধুমকেতুৰ বিচ্ছিন্ন অংশবোৰ আমাৰ বায়ুমণ্ডলত জ্বলি যায় ঘণ্টাত প্ৰায় ১০০টা উল্কা খহি পৰিব আকাশৰ পৰা আনফালে ২৩ এপ্ৰিলত হ'ব পিংক মুন গোলপীয়া চন্দ্ৰ পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তত এটা ডাঙৰ খবৰ এই মুহূৰ্তত এটা ডাঙৰ খবৰ কিয়নো পপিয়া তৰাৰ বৰষুণ চাবলৈ সাজু হওক ২১ আৰু ২২ এপ্ৰিলত হ'ব লাইৰিড উল্কাপিণ্ডৰ বৰষুণ ২৭০০ বছৰৰ পাছত এই চমৎকাৰ হ'বলৈ গৈ আছে কিয়নো ২৭০০ বছৰৰ পূৰ্বে এই ঘটনা হৈছিল আৰু আকাশত দেখিবলৈ পোৱা যাব লাইৰিড উল্কা অতি আশ্চৰ্যকৰ তাৰকা আৰু ফায়াৰবল দেখিবলৈ পোৱা যাব নিশাৰ আকাশত